প্ৰথমতে মোৰ এই প্ৰেমিক হৃদয়ত তোমাৰ প্ৰতি অনবৰতে বৰশী থকা মৰমবোৰ ল'বা। নাজানো কেতিয়াৰ পৰা তুমি মোৰ জীৱনৰ এটি নিশেষ কবিতা হৈ পৰিলা। নাজানো কেতিয়াৰ পৰা তুমি মোৰ হৃদয়ৰ এটি গোপনীয় অনুভৱ হৈ পৰিলা। এতিয়া জানা, তোমাৰ প্ৰতি থকা মোৰ অনুভৱ আৰু এই বেবেৰিবাং আৱেগবোৰৰ প্ৰেমত পৰিব ধৰিছোঁ লাহে লাহে। ভাল লাগিব ধৰিছে তোমাৰ প্ৰতি লিখা মোৰ আধৰুৱা কবিতাবোৰ। তোমাক প্ৰথম দেখাৰ পৰাই ভাল লাগে, যেতিয়া তোমাৰ চকুৱে মোৰ দুচকুলৈ চাই কিবা এটা ক'ব বিচাৰে। আৰু ভাল লাগে যেতিয়া তুমি ক'ব নিবিচৰা কথাবোৰ তোমাৰ দুচকুৱে কৈ দিয়ে। ভাল লাগে যেতিয়া তুমি একেৰাহে মোলৈ চাই থাকা যদিও নোচোৱাৰ ভাওজোৰা। ভাল লাগে যেতিয়া তুমি মোক চিনিও নিচিনাৰ ভাওজোৰা। তুমি আহিলে সোণাৰুৰ দেশখনেওচোন অধিক সোণালী হৈ পৰে। তুমি কাষেৰে পাৰ হ'লে তোমাক চুই যোৱা বতাহজাকে মোক তোমাৰ সুবাস দিয়ে। তুমি দূৰত থাকিলে চকুৱে যিমান দূৰ সম্ভৱ তোমাক চাব বিচাৰে। পিছে বকুলৰ দেশতে তোমাক প্ৰথম দেখা, আজিলৈ কত দিন যে পাৰ হ'ল, কত উজাগৰি নিশাৰ যে বিষাদ থমকি ৰ'ল, কত ফাগুনৰ সৰাপাতে উকা কৰি নিলে মোৰ হৃদয়খন। তথাপিও চোৱা, আজি সোণাৰুৰ দেশতো তোমাক বিচাৰি হাবাথুৰি খাই ফুৰোঁ। তোমাৰ প্ৰতি থকা এই আৱেগ অনুভূতিবোৰ একপক্ষীয় হয় যদিও কিয় জানো আজি হৃদয়ে এই চিঠিখনৰ জৰিয়তে তোমাক এটি উত্তৰবিহীন প্ৰশ্ন সুধিব বিচাৰিছে। লিখিবানে তুমিও এটি প্ৰেমৰ কবিতা, যি কবিতাৰ শিৰোনাম হ'ম মই, যি কবিতাৰ প্ৰতিটো শব্দই মাথো কৈ যাব আমাৰ কাহিনী। ৰচিবানে মোৰ সতে তুমিও এটি কাহিনী, যি কাহিনীৰ নায়িকা হ'বা তুমি আৰু নায়ক হ'ম মই, যি কাহিনী আধৰুৱা হ'লেও পূৰ্ণ হৈ উঠিব আমাৰ প্ৰেম। এটি নামহীন কাহিনী, যাৰ সম্পৰ্ক হ'ব মাথো প্ৰেম, মাথো নিস্বাৰ্থ ভাল পোৱা, যি কাহিনীৰ আদৰ্শ হৈ পৰিব এই সমগ্ৰ জগত। ৰচিবানে এনে এটি বিৰহৰ কাহিনী, যি কাহিনীয়ে বুজাব আমাৰ সম্পৰ্কৰ অপ্ৰাপ্তি। ইতি তোমাৰ নিস্বাৰ্থ প্ৰেমিক